ছয়াময়া কাচুনেৰে কাছে প্ৰহণিকাময়ী ভ্ৰমণ আছে কুটুজক ফুলৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ অতীতৰ বৰ্তমানৰ অনাগত ভৱিষ্যতৰ আদিতেই যাত্ৰা কৰি ৰণালীৰে যাওঁ ধ্বংসৰ মাজেদি মই নৱতম সৃষ্টিৰ ভলিৰাজনা চৰণাৰ সেই সংগীতৰ প্ৰতিধ্বনি তুলু মোৰ গানে সুৰে ভাগ্যৰ সমৃদ্ধিৰ সৌন্দৰ্যৰ মহামহৎ কবিৰ ওপৰ জ্যোতিপ্ৰসাদ আগৰৱালা শিল্পী মই তিনি উপাদৰ অতীতৰ বৰ্তমানৰ অনাগত ভৱিষ্যতৰ আদিতেই যাত্ৰা কৰি অনাদিলে যাওঁ ধ্বংসৰ মাজেদি মই ৰূপান্তৰেদি ৰূপ পাই নৱতম সৃষ্টিৰ ভলিৰাজনা চৰণাৰ হৃদয়ত মোৰ ধুলো আদিৰে মই বিহু বিশ্ববেদ নতুন দৃষ্টিৰে চাওঁ সৃষ্টিৰ অনিমে নানা আশা নানা বৰ্ণখিনি মই গুৰু ঋণী বিশ্ব জনতাৰ অপূৰ্ব সংগীত সেই সংগীতৰ প্ৰতিধ্বনি তুলু মোৰ গানে সুৰে সাম্যৰ সমৃদ্ধি সৌন্দৰ্যৰ মহামহত্বৰ পাতিবলৈ শান্তি নললো এই পৃথিৱী মোৰ বুদ্ধিমণিহাৰে মোকে কৰি সংস্কৃতিৰ অপূৰ্ব আধাৰ মোকে বলিয়া কৰি জনাওঁ বিশ্বৰ সাথী ঈশ্বৰ সেই পূজাৰ প্ৰধান অৰ্থ কৰি মই মোকে দিওঁ উপহাৰ মোকে কৰি বিশ্ব ৰংবোৰ অসমৰ গাত তাত কেইটা পালো লগা অকণি অতীতৰ অমাতৰ তেনেকৈ আমি অলগা শব্দ আমি পাব পাৰোঁ আমাৰ আইতাজনী অতি আদৰৰ আজলি আইজনী মনৰ হেঁপাহৰ আচৰি ইমান বুঢ়ীতা দেউতাই আনে শাৰী শাৰী ইটাৰে পকী ঘৰ সাজে দীৰ্ঘই ঈশ্বৰ কৰোণাময় দয়াৰ সাগৰ ঈগল চৰাই উৰে ঈদৰ বতৰ আছৌ উটত উঠি আমি ফুৰিবলৈ যাম মৰুভূমিত বহুতো উট দেখা পাম দীৰ্ঘ